Bindas Sukanya Anata Bindas video lo swagatam janaisu video to kheholoke saboru logote channel to like comment share aur atat ke daron kotha subscribe koribole na paharibo lockdown Guwahati jeto Guwahati thaku ami jabo pora nai kaam korbo pora nai aji tini sai ma thori e ghoror leteku poniol khai jai asu etia jamu lagise khub aru ghorot thakile ami eneke thaki bhal pao amar ei jupa leteku gosa khub dhunia bahut leteku lage ami khuaisu আৰু ভাত খাবলৈ এতিয়া আমি ব্যৱস্থা কৰিব লাগে ভাবিছো কি বনাব আজি ৰাইজে তাকে খুঁধি আছো অলপ তেল মাৰি আছো এই লেটেকু সেটেকু খুৱাই কি জানি আজি ভাতটো অকণমান ভালকৈ বনাই নহলে ঘৰত সদায় খুৱাই খুৱাই অকণমান মানে এলাহ আহিছে সেইটো কাৰণে ভাবিছো আজি অলপ কেদিমান বৰ মন যায় ৰে আমি যে কথা কৈছো লকডাউনটো যেতিয়া আৰম্ভ হৈছে মাৰ্চৰ 22 তাৰিখে খুব মন গ'ল একদম ঢেৰ বনালো আৰু কিবা ৰখা নাই মই বজাৰ কৰি হাতত পাইছো এনেকেতো আনি থাকিলে যিকেইটা জমা পইচা আছে সেইকেইটা শেষ হব আমি অভিনেতাই মানুহে আৰু কিমাননো পইচা ঘটো সেইটো কাৰণে আপোনালোকলৈ এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰি দিলো আপোনালোকৰ লগত আমি সদায় কানেক্ট হৈ থাকিব লাগিব এতিয়া কথা হ'ল অথনিৰ পৰা সুধি আছো আজি ভাত কিহেৰে বনাবা আজি বোলে স্পেচিয়েল কিবা এটা আছে এতিয়া স্পেচিয়েল কিনো আছে ধৰিম কিন্তু যিহেতু তেওঁ অৰ্ধাংগিনী আধা কিন্তু তেওঁ মোক সহায় কৰি দিব লাগিব নে কি কয় আহক আমি মাছ ধৰোগে চলো মাছ ধৰাৰ আগতে আমাৰ এই মহাজনে আকৌ মাছক দানা দি ভোক মাৰিয়েই লৈছে তেতিয়াহে বৰশীত মাছ উঠিব হাই হাই ইমান জ্ঞানী কোনে ক'ব ইমান জ্ঞানী বুলি তথাপিও মাছ চাওকচোন দানা দেখি মাছ এনেদৰে ওপৰলৈ উঠি আহিছে দেখিয়ে কিন্তু ভাল লাগিছে নহয়নে টুকটো লগাই দিছোঁ মাছৰ মাছৰ টুকটো লগাই দিছোঁ টুকটো লগাই দি লেহে তেওঁ মাছ বোলে উঠাব পাৰিব মই টুপ লগাই নিদিলেও নহয় উপায় নাই মই লগাই দিছোঁ সেয়াই এতিয়া মাছ মাৰিম বৰশীৰে ধৰিম মানে ধৰিম আপোনালোকে চাই থাকক কেনেকুৱা ডাঙৰ ডাঙৰ মাছ আছে এই মাছ দেখি এই ডাঙৰ পুখুৰী দেখি আপোনালোকৰ মনত নিশ্চয় সন্দেহ হৈছে যে নাজিৰা ONGC কলনীৰ ভিতৰত এনেকুৱা পুখুৰী আকৌ ক'ৰ পৰা আহিল মিছা কথা নকওঁ এই পুখুৰী হৈছে আমাৰ মাহীহঁতৰ ঘৰ মানে শিৱসাগৰত সেই যে পথাৰৰ ভিডিঅ' দিছিলোঁ তাৰে ইয়াত খুব সুন্দৰকৈ আমি এতিয়া বৰশী বাই আছোঁ আচ্ছা এই কামটোতো ইমান সহজ কাম নহয় বহুত বেছি ধৈৰ্য লাগে আৰু অতদিনে মোৰ ভিডিঅ'বোৰ চাই আপোনালোকেতো গম পাইছেই মোৰ মনটো অকণমান চঞ্চল একে ঠাইতে মই থাকিব নোৱাৰোঁ সেইবাবে চেষ্টা চলাই আছোঁ কিন্তু এতিয়ালৈকে মাছ ক'তো এটাও পোৱা নাই আৰু বিশ্বাস কৰক এই গোটেই কামটোত নাই কমেও 4-5 ঘণ্টা সময় মানে ৰাতিপুৱাৰ পৰা এটা বেলা গ'ল মাছৰ বাবে অপেক্ষা কৰিয়ে আছোঁ নাই মাছৰ দেখা সাক্ষাৎ নাই আৰু অৱশ্যে অভিজ্ঞতাও কম এইবাৰো সৈতে চাগে মই 2-3 নম্বৰবাৰহে এনেকৈ বৰশীত হাত দিছোঁ নাই টুকটো মানে অকণমান আৰু ভিতৰলৈ নিব লাগিছিলে আনিম কিন্তু মই নোৱাৰিলে কিন্তু এইবাৰ আমাৰ ছাৰে মাছ ধৰিবলৈ কোনোমতে সক্ষম হ'ল কথা চাই কাম আমাৰ ছাৰ কিন্তু কোনো গুণে সদা নহয় বঢ়িয়া এতিয়া এটা মাছতেতো ক্ষান্ত থাকিলে নহয় আৰু কোনোমতে ময়ো মোৰ ইজ্জতটো বচাব লাগিব গতিকে ময়ো অকণমান ইয়াৰ লগতে চেষ্টা কৰা আৰম্ভ কৰিলোঁ অৱশ্যে ছাৰক হাতখন আগতে আগবঢ়াই দিছোঁ কাৰণ তেওঁ অভিজ্ঞতাটো অকণ বেছি যেন লাগিলে কিন্তু ময়ো নোৱাৰা নহয় ময়ো যেনে তেনে এটা মাছ ধৰিলোঁ এনেকৈ যোৰা টাপলি মাৰি কেইটামান মাছ ধৰি এইবাৰ আমি ৰন্ধন প্ৰক্ৰিয়ালৈ আগবাঢ়িছোঁ মাছ মাৰি দিলোঁ ধৰি দিলোঁ এতিয়া বনাবৰ কাৰণে জুই ধৰি দিছোঁ পিছৰখিনি চাই নাজানো কিন্তু এটা কথা জানো যে মাছটো এনেকুৱা কৰি নিদিলে ভিতৰত সোৱাদটো নহ'ব
মানে চলাব নুশুনো দেখো পা জুটি মাছটো সুন্দৰকৈ কষি দিলোঁ দেখিলে এইবাৰ কেৰাহী ইতিমধ্যে গৰম হৈছে আৰু ইয়াত তেল দিলোঁ অৱশ্যে পতঞ্জলী তেলৰ কিন্তু কোনো ধৰণৰ এডভাৰটাইজমেণ্ট কৰা নাই দেই মায়ে মোক খুব কয় তেলটো কমকৈ খাবি তেলটো কমকৈ খাবি কিন্তু মই ৰান্ধিলে আৰু এটা মানে কি কয় নহয় মানে ড্ৰবেক বা মাইনাছ পইণ্ট এইটো যে মই কম তেলত দালি খাব নাজানো চব কিমান তেল দিছোঁ তেল ইতিমধ্যে পকি জ্বলি গৈছে গতিকে মাছটো দি দিওঁ মাছটো নিমখ হালধি সানি লৈছোঁ কিমান মাছখিনি ভাজো মানে মই আপোনালোকক কৈ দিওঁ এই মাছ ৰান্ধিবলৈ কি কি লাগিব এই মাছ ৰান্ধিবলৈ আপোনালোকক লাগিব গোটা জিৰা গোটা ধনিয়া আৰু কেইটামান জলকীয়া বটি লোৱা এটা মিশ্ৰণ ধুনীয়াকৈ আপোনালোকে পিচি ল'ব লগত লাগিব আপোনালোকক নৰসিংহ পাত কেইটামান কটা পিঁয়াজ কেইটামান পদুনাৰ পাত লগতে নেমু গতিকে সাধাৰণ কেইটামান সামগ্ৰী ব্যৱহাৰ কৰিয়ে আজি ৰান্ধিম এই ব্যঞ্জন যিখিনি মছলা আমি ধুনীয়াকৈ বটি থৈছিলোঁ সেই মছলাখিনি ধুনীয়াকৈ মাছটোৰ ওপৰত লেপি দিয়াৰ নিচিনাকৈ আমি সানি দিওঁ চাওক মনত ৰাখিব মাছখিনি হাফ ফ্ৰাই হোৱাৰ পাছতহে যাতে আপোনালোকে এনেধৰণে মছলাখিনি সানে এইবাৰ মছলাখিনি ধুনীয়াকৈ সান খোৱাৰ পাছত ইয়াত অকণমান পানী আপোনালোকে দি দিব অৱশ্যে পানী আপোনালোকে কুহুমীয়াও দিব পাৰে ঠাণ্ডাও দিব পাৰে কিন্তু কুহুমীয়া পানী দিলে সোৱাদটো অলপ ভাল হয় এতিয়া ঢাকনা দিম আৰু অকণমান সময় আমি সেইখিনি উতলিব লাগিব অকণমান আকৌ চাওঁ এই ধুনীয়াকৈ উতলিছে চাওঁ ইয়াত মই গুণটো ধুনীয়া ওলাবৰ বাবে অকণমান নৰসিংহ পাত ছটিয়াই দিম যিকোনো থলুৱা খাদ্যৰ জুতি তেতিয়াহে লাগে যেতিয়া পৰম্পৰাগতভাৱে সুন্দৰকৈ সজাই পৰাই দিয়া হয় গতিকে আমাৰ ছাৰক অনুৰোধ জনালোঁ কলপাত এখিলা কাটি দিব গতিকে দেখিছে অতি কম সময়ৰ ভিতৰতে ইমান সুন্দৰকৈ মাছৰ এবিধ সুস্বাদু ব্যঞ্জন ৰান্ধিব পাৰি গতিকে আপোনালোকেও নিজৰ ঘৰত এই ব্যঞ্জন ৰান্ধি কেনেকুৱা হৈছে মোক জনাব এতিয়া উতলাৰ পাছত যেতিয়া মাছৰ পৰা পানীখিনি শুহি নাইকিয়া যেন হয় আৰু মছলাটো সুন্দৰকৈ যেতিয়া মাছৰ ভিতৰত সোমাই যোৱা যেন আপোনালোকে অনুভৱ কৰে তেতিয়া আপোনালোকে কেৰাহীৰ পৰা মাছটো উঠাই দিব পাৰে গতিকে হৈ গ'ল তৈয়াৰ সহজভাৱে ৰন্ধা এদিন মাছৰ ব্যঞ্জন আৰু এই মাছৰ ওপৰত আপোনালোকে সুন্দৰকৈ মিহিকৈ পিঁয়াজ কাটি থোৱা ওপৰত ছটিয়াই দিব পাৰে লগতে দুটামান পদুনা পাত গুজি দিব পাৰে আৰু সোৱাদৰ বাবে আপোনালোকে এই মাছত আৰু জুতি উঠিবৰ বাবে গোল নেমু বা কাজি নেমু চেপি দিব পাৰে আৰু এটা কথা পাহৰিছোঁ নহয় যদি মছলা বটুতে আপোনালোকে লগত জলকীয়া বটি দিয়া নাই তেনেহ'লে শেষতো আপোনালোকে মিহিকৈ কাটি জলকীয়া দিব পাৰে গতিকে সাজু হৈ গ'ল মাছৰে সুস্বাদু ব্যঞ্জন গম পাইছোঁ যে ৰাইজে বনাই শেষ কৰিছে মোক কৈছে আপুনি একদম বহি থাকক জেগাত মই জেগাত বহি আছোঁ কি ওলাই ৰিজাল্ট সেইটোৱে ডাঙৰ কথা হেৰা আহা বৰ সুন্দৰ পৰিৱেশন ধন্যবাদ নাই নাই খাওঁ খাওঁ আগতেও খাওঁ তথাপিতো এইটো আজি ফাৰ্ষ্ট টাইম পৰিৱেশনটো ভাল হৈছে ইমান দেৰি আপোনালোকে ভিডিঅ'টোও চাই আছে তাৰ বাবেও আপোনালোকক প্ৰথমে ধন্যবাদ দিছোঁ তাৰপিছতে এতিয়া আমি টেষ্ট কৰিবৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ মাজৰ খাওঁ নেকি অকণমান তুমি খাই লওঁ নাই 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 প্লিজ প্লিজ প্লিজ
ইমান ভাল হৈছে মই আপোনাক কি কওঁ বিৰাট ধুনীয়া হৈছে অকণমান নুশুনাকে মনে মনে কৈছো ভালেই হৈছে আৰু মোটামুটি মানে এইটো আমাৰ টেবুলত আৰু সবেই যদি আমাৰ মানে ভাত খায় সবেই মানে কয় বিৰাট ভাল হৈছে দেই বিৰাট ভাল হৈছে মানে খাদ্যটো কিন্তু দেৱেশ সুধিব লাগে কেনেকুৱা হৈছে ঠিকেই আছে মানে আকৌ থৈ দিয়া আজি চিৰিয়াছলি কৈছো অতিপাত ভাল হৈছে অতিপাত ভাল হৈছে আপোনালোকেও নিজেও ট্ৰাই কৰি চাওক এইটো ৰেচিপি খুব এটা চিম্পল সহজ ঘৰতে তৎক্ষণাত বনাব পৰা এটা ৰেচিপি ঘৰৰে মাছ এতিয়া বহুত আমাৰ লকডাউনত আমাৰ যিখিনি যুৱচাম আছে ঘূৰি অহা আমাৰ বাহিৰৰ পৰা ল'ৰা বহুত ঘূৰি আহিছে তেওঁলোকে মাছৰ ব্যৱসায় কৰিছে বহুতে নিজৰ নিজৰ ফিচাৰী নিজৰ নিজৰ পুখুৰীত মাছ ব্যৱসায় কৰিছে ঘৰৰ ফিচাৰীৰ মাছ নিজে এনেকৈ খোৱাৰ আনন্দই বেলেগ আমি খাইছোঁ গতিকে এয়া আছিল আজি মাছক লৈ আমাৰ এটা ব্যঞ্জন আপোনালোকেও ৰান্ধি খাব বুলি আশা কৰিলোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে কিছু নতুন চিন্তা আৰু নতুন কথাৰ সৈতে আকৌ এবাৰ আহিম আজিলৈ বিদায় লৈছোঁ চাইডত বিন্দাছ সুকন্যা লাইক কমেণ্ট শ্বেয়াৰ আৰু আটাইতকৈ ডাঙৰ কথা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকনটো প্ৰেছ কৰি দিব প্লিজ প্লিজ প্লিজ